হেল্ল' গাইজ চি ভি কে চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকেও যদি গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ এক্সাম বা আছাম পুলিচ হওক বা এছ এছ এ কে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেয়াৰেচন কৰি আছে তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত ৰিজনিঙৰ ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ'তে লৈ আহিছোঁ আপোনালোকে নিশ্চয় জানে যে মই ৰিজনিঙৰ ভিডিঅ'তে আপোনালোকৰ বাবে মেথছৰ কুৱেশ্যনবোৰ লৈ আনো মই মাজে মাজে কিয়নো আপোনালোকে মেথছৰ থামনেল লগালে মেটছৰ ভিডিঅ'বোৰ নাথাকে তাৰ বাবে মই কি কৰোঁ যে ৰিজনিঙতে মেথছৰ কুৱেশ্যনবোৰো লৈ আনো আপোনালোকে মোৰ মেথছৰ কুৱেশ্যনবোৰ চাই চাবচোন এটা বা দুটা ভিডিঅ' চাব মোৰ মই মেটছৰ ভিডিঅ' দুটা বনাইছিলোঁ তাতে মেথছৰ থামনেল গণিত বুলি লগোৱা আছিলে আপোনালোকে তাত গৈ কিনে একবাৰ খালি ভিডিঅ'টো চাই ল'ব আৰু বুজি যদি নাপায় মোক কমেণ্ট কৰক বুজিছেনে গাইছ খুব ধুনীয়া নিয়মত আপোনালোকৰ বাবে শিকাই দিছোঁ আৰু এক্সামত তেনেকুৱাই কুৱেশ্যন আহে মই যেনেকৈ বুজাইছিলোঁ আপোনালোকক বা যেনেকৈ মেটছৰ কুৱেশ্যনবোৰ দিছিলোঁ মোৰ তেনেকুৱাই কুৱেশ্যন আহে বুজিছেনে গাইছ আপোনালোকে প্লিজ গৈ কিনে মোৰ প্ৰফাইলত গৈ কিনে ভিডিঅ'টো চাই ল'ব বুজিছেনে গাইছ নহ'বা মই ডিছক্ৰিপশ্যনত কি কৰিম ভিডিঅ'ৰ লিংকটো দি থৈ দিম আপোনালোকে চাব তাৰপৰাই আহিব বুজিছেনে আৰু মোৰ মেথছৰ কুৱেশ্যনবোৰ চাব আৰু এক্সাম পেপাৰবোৰ চাবচোন গাইজ তেনেকুৱা মানে কণ্টেণ্টবিলাক একেই থাকে তেনেহ'লে আমি বেছি দেৰি নকৰোঁ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ইয়াতে চাব কুৱেশ্যনটো আমি ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে চাওক যে যদি ফাইভ ওৱান টু ফাইভ ছেভেন অনুপাত বিছ হয় তেন্তে কি ওলাব দিছে আমাক থ্ৰী ওৱান ফ'ৰ ফাইভ থ্ৰী সেই অনুপাত কিমান হ'ব সেইটো আমাক কুৱেশ্যন মাৰ্ক দি দিছে সেইটো ওলাব দিছে আৰু এই কুৱেশ্যনটো দুহেজাৰ পোন্ধৰ চনত দেখিছেনে ইয়াতে মই লিখি দিছোঁ দুহেজাৰ পোন্ধৰ চনত গ্ৰেড থ্ৰীত আহিছিলে বুজিছেনে মানে আপোনালোকৰ দুহেজাৰ পোন্ধৰ চনত যি পাৰ হৈ গ'ল এক্সাম তাৰ পৰা মই লৈ আনিছোঁ কুৱেশ্যনটো বুজিছেনে নাম্বাৰবোৰ চেঞ্জ কৰি দিছোঁ বাকী নিয়মটো একেই আছে বুজিছেনে আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ গাই দুহেজাৰ পোন্ধৰ চন ষোল্ল চন সোতৰ চনত আহাবোৰ আপোনালোকে যদি চাই লয় তেনেহ'লে আপোনালোকে তাৰ পৰা অলপ হ'লেও সহায় পাব কিয়নো সেইবোৰ পুৰণি হৈ গ'ল তাৰ বাবে তাৰ পৰাও কুৱেশ্যন অহাৰ চান্স আছে বা তেনেকৈ কুৱেশ্যন আহিব ইয়াতে চাব আমি ফাৰ্ষ্ট কুৱেশ্যনটো আকৌ এবাৰ পঢ়ি দিছোঁ যে যদি ফাইভ ওৱান টু ফাইভ ছেভেন অনুপাত বিছ হয় তেন্তে আমাক থ্ৰী ওৱান ফ'ৰ ফাইভ থ্ৰী অনুপাত কিমান হ'ব উলিয়াব দিছে এতিয়া আমি প্ৰথমতে যিমান সংখ্যাবোৰ দিছে সেইবোৰ লিখি লওঁ ধুনীয়াকৈ আমাক দিছে যে ফাইভ ওৱান two, five, ছেভেন অনুপাত বিছ দিছে কিমান বিছ এতিয়া আমি যিটো আমাক উলিয়াব দিছে সেইটো আমি নিলিখোঁ এতিয়া আমি ফাইভ ওৱান টু ফাইভ ছেভেনৰ পৰা বিছ কেনেকৈ পালে সেইটো আমি প্ৰথমতে ওলাব চেষ্টা কৰিম যদি আমি এইটো ওলাব চেষ্টা পাৰি যাওঁ তেনেহ'লে আমাৰ নেক্সটটো আমি কৰি ওলাব পাৰিম বুজিছেনে ইয়াতে চাব গেছ একো টাফ অংক নাইছিলে দুহেজাৰ পোন্ধৰ চনত যি গ্ৰেড থ্ৰি পেপাৰ আছিলে তাতে চাব আপোনালোকে ইয়াতে চাওক যে ফাইভ ওৱান টু ফাইভ ছেভেনৰ পৰা বিছ কেনেকৈ পালে ইয়াতে চাব আমি যদি গোটেইবোৰ সংখ্যাকৈ যোগ কৰি দিওঁ ফাইভ যোগ ওৱান যোগ টু যোগ ফাইভ যোগ ছেভেন আমি এতিয়া যোগ কৰিম গোটেইবোৰ পাঁচ একে ছয় ছয় দুই আঠ আঠে পাঁচে বা তেৰ তেৰ সাতে বিছ কি হৈ গৈছ বুজি যাওক আপোনালোকে আৰু এবাৰ চাওক এই গোটেইকেইটা যদি আমি যোগ কৰি দিওঁ পাঁচ একে ছয় ছয় দুই আঠ আটে পাঁচে তেৰ তেৰ সাতে বিছ গতিকে আমাৰ বিছ ধুনীয়াকৈ গোটেই একো কৰা নাই খালি এই গোটেইবোৰ সংখ্যক যোগ কৰি দিছে বিছ পাইছে গতিকে এই বিছটো ইয়াতে দি দিছে ইমান এজি নিয়ম বুজিছেনে গাইজ একদম ইজি নিয়মৰ অংক আছিলে তেতিয়াহ'লে আমি নেক্সট আকৌ কি ওলাব দিছে আমাক থ্ৰী ওৱান ফ'ৰ ফাইভ থ্ৰী এইকেইটাকো আমি ছেইম একে নিয়মতে কৰিম মই কৰাৰ আগতে আপোনালোকে প্লিজ কমেণ্ট কৰি দিয়ক জল্ডিকে যে আমাক উলিয়াব দিছে থ্ৰী ওৱান ফ'ৰ ফাইভ থ্ৰী বুজিছেনে গাই থ্ৰী এইকেইটাক আমাৰ এইটো অনুপাত আমাৰ কিমান হ'ব সেইটো ওলাব দিছে গতিকে আমি যোগ কৰিম গোটেইবোৰ থ্ৰী প্লাছ ওৱান প্লাছ ফ'ৰ প্লাছ ফাইভ প্লাছ থ্ৰী এইটো একোৱেল আমাৰ কিমান হ'ব ওলাব দিছে বুজিছে তিনি একে চাৰি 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 আঠ বুজিছেনে আটে পাছে তেৰ তেৰ তিনি ষোল্ল আমাৰ এনচাৰ কিমানলৈ গাইছ ষোল্ল গতিকে এই ষোল্লটো ক'ত হ'লে হয় এই ষোল্লটো ইয়াতে হ'লে হয় কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব ষোল্ল গতিকে আমাৰ অপশ্যনত ষোল্লটো দিয়া আছে নাই আমি চাম গতিকে আমাৰ ষোল্লটো অপশ্যন নম্বৰ তিনিত দিয়া আছে ৰাইট এনচাৰ অপশ্যন নম্বৰ তিনি বুজিছেনে গাইচ একদম চিম্পুল নিয়মত শিকাই দিছোঁ আপোনালোকক আপোনালোকেও ভালদৰে নোট কৰক আৰু প্ৰেক্টিছ কৰাত লাগি যাওক তেনেহ'লে আমি দুই নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ দুই নম্বৰ কুৱেশ্যনটোলৈ মন কৰিব গাইচ এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যনটো যি দুহেজাৰ চৌবিছ চনত এ ডি আৰ এক্সাম হ'বলগীয়া আছে তাৰ বাবে ম'ষ্ট ইম্পৰ্টেণ্ট হ'বলগীয়া কুৱেশ্যন বুজিছে ন এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আগতে আহিছে তাৰ বাবে মই লৈ আহিছোঁ আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ গ্ৰেড থ্ৰীটো আহে গ্ৰেড ফ'ৰটো আহে বা আপোনালোকে যদি ৰেলৱে দিয়ে এছ এছ চি দিয়ে এছ এছ চি এম টি এছ যিয়ে এক্সাম নিদিয়ক আপোনালোকে চেণ্ট্ৰেল হওক বা আছাম গভৰ্ণমেণ্টৰ হওক এনেকুৱা ধৰণৰ নাম্বাৰ চিৰিজৰ কুৱেশ্যন আপোনালোকে পাবই এতিয়া আমি প্ৰথমতে কি দিছে কুৱেশ্যনটো ভালদৰে পঢ়িলোঁ যে এইটিন অনুপাত নাইন দিছে আমাক তাৰপিছত ইপিনে কি দিছে টুৱেলভ অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে এতিয়া চাওক আপোনালোকে ভালদৰে মন কৰিব আমি ধুনীয়াকৈ যি যি দিছে লিখি লৈছোঁ আমাক এইট্টিন অনুপাত নাইন দিছে তাৰপিছতে আমাক উলিয়াব দিছে কি যে টুৱেল্ভ অনুপাত কিমান হ'ব সেইটো আমাক উলিয়াব দিছে এতিয়া চাব আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পাৰে আপোনালোকে কি কৰিব যে ওঠৰৰ পৰা নটো চাব বা নৰ পৰা ওঠৰটো বা ওঠৰৰ পৰা নটো আমাৰ দুটাৰ মাজৰ ৰিলেশ্যনটো চাম যে নৰ পৰা আমি এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পেলাই কি কৰিছিলোঁ কাহে যে আমি যদি আগপিনে ডাঙৰ সংখ্যা থাকে যেনেকৈ ওঠৰটো ডাঙৰ নটো সৰু তাৰ কাৰণে আপোনালোকে কি কৰিব যে সদায় নটোৰ পৰা ওঠৰ ওলাব চেষ্টা কৰিব বুজিছেনে গাইজ আপোনালোকক যদি ডাঙৰ আগপিনে সৰু সংখ্যা পিছপিনে ডাঙৰ সংখ্যা দিয়ে তেতিয়া আগৰ সংখ্যাটোৰ পৰা পিছৰটো ওলাব খুজিব এতিয়া চাব আপোনালোকে ভালদৰে মন কৰকচোন যদি আমি নটোক যদি পূৰণ কৰি দিওঁ ন দুগুণে ওঠৰ নৰ লগত আমি যদি দুই পূৰণ কৰোঁ ন দুগুণে ওঠৰ আৰু যদি বাৰৰ লগত দুই পূৰণ কৰি দিওঁ তেনেহ'লে বাৰ দুগুণে চৌব্বিছ গতিকে আমাৰ চৌবিছটো অপশ্যনত দিয়া নাই যদি আমাক চৌবিছ অপশ্যনত দিয়া থাকিলে এইটো নিয়ম ইয়াত খাটিলে হয় বা এনচাৰটো ৰাইট হ'লে হয় তেনেহ'লে আমি এটা বেলেগ নিয়ম ইউজ কৰিব লাগিব আমি নটোক যদি স্কুৱেৰ কৰি দিওঁ ন ন গুণে একাশী উল্টা কৰি দিলে আমাৰ কিমান হৈ যাব গাইজ উল্টা কৰি দিলে আমাৰ ন ন ন গুণে একাশী উল্টা কৰি দিলে ওঠৰ হৈ আছে বাৰ বাৰ গুণ ওৱান ফ'ৰ্টি ফ'ৰ গতিকে আমাৰ ওৱান ফ'ৰ্টি ফ'ৰটো আমাৰ ফ'ৰ ফ'ৰ ওৱান হৈ যায় গতিকে এনচাৰটো ৰাইট ৰং হ'ব এইটো ৰাইট এন্সাৰ নহ'ব তাৰ কাৰণে আমি এতিয়া বেলেগ এটা নিয়ম ইউজ কৰিব লাগিব এটা নিয়ম ডাইৰেক্ট চিম্পুলে হৈ আছে ইয়াৰ চাব গাইছ ওঠৰটোক যদি আমি স্কুৱেৰ কৰি দিওঁ ওঠৰ স্কুৱাৰ ওঠৰটোক যদি আমি প্ৰথমৰ ওঠৰটোক যদি স্কুৱেৰ কৰি দিওঁ তেনেহ'লে ইয়াতে ওঠৰ ওঠৰ গুণ কিমান গাইছ আপোনালোকে ভালদৰে পুৰণি দেউতাখন মুখস্থ কৰি ল'ব বিছভাগলৈকে স্কুৱাৰলৈকে মুখস্থ কৰি ল'ব যে ওঠৰ ওঠৰ গুণে আমাৰ থ্ৰী টুৱেণ্টি ফ'ৰ কিমান থ্ৰী টুৱেণ্টি ফ'ৰ গতিকে আমি থ্ৰী টুৱেণ্টি ফ'ৰটোক যদি আমি চাব গাইছ থ্ৰী প্লাছ টু প্লাছ ফ'ৰ কৰি দিওঁ তেনেহ'লে চাব আপোনালোকে এটা এটা সংখ্যা কৰি দিলোঁ যে আমি প্ৰথমতে ওঠৰটোক স্কোৱাৰ কৰিলোঁ আমি তাৰপিছত থ্ৰী টুৱেণ্টি ফ'ৰ পালোঁ এতিয়া আমি দেখিছোঁ যে থ্ৰী টুৱেণ্টি ফ'ৰটোক আমি যদি এটা এটাকৈ যোগ কৰি দিওঁ তেনেহ'লে তিনি দুই পাঁচ পাঁচে চাৰিয়ে ন ধুনীয়াকৈ নাইন হৈ আছে সেই নটোকে ইয়াতে বঢ়াই দিছে বুজি পাইছেনে এই নটোকে ইয়াতে বহাই দিছে তেনেহ'লে আমি বাৰৰ স্কুৱাৰ কৰিম ইয়াতে বাৰৰ স্কোৱেৰ কৰি দিওঁ যদি আমি বাৰ বাৰ গুণে ওৱান ফ'ৰ্টি ফ'ৰ আপোনালোকে সকলোৱে জানে কি বাৰ বাৰ গুণে ওৱান ফ'ৰ্টি ফ'ৰ এতিয়া আমি ওৱান ফ'ৰ্টি ফ'ৰটোক যদি ওৱান প্লাছ ফ'ৰ প্লাছ ফ'ৰ কৰি দিওঁ তেনেহ'লে চাৰে চাৰে ইয়াতেকৈ ন এন্সাৰ আমাৰ কিমান হৈ যাব ন গতিকে এই নটো ক'ত ল'লে হয় নটো আমাৰ এইপানৰ পৰা ইয়াতে হ'লে হয় যে কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব ন গতিকে আমাৰ ৰাইট এন্সাৰ কোনটো হৈ যাব ন হৈ যাব গতিকে নটো আমাৰ কোনোবা নাম্বাৰ অপশ্যনত দিয়া আছে নেকি চাওকচোন আপোনালোকে ন অপশ্যন নম্বৰ দুইত দিয়া আছে ৰাইট এন্সাৰ অপশ্যন নম্বৰ দুই বুজি পাইছেনে গাইছ আৰু মই আপোনালোকক কি কৈছোঁ যে মই নাম্বাৰ ছিৰিজৰ বহুত কুৱেশ্যন দি দিলোঁ এতিয়ালৈকে যে আপোনালোকৰ কিয় দিছোঁ আপোনালোকে কৈ দিছোঁ যে মই এটা ধৰণৰে কুৱেশ্যন আনি থাকোঁ কিয় বাবে যাতে আপোনালোকে নাম্বাৰ ছিৰিজৰ যেনেকৈ কুৱেশ্যন হওক মই যিমানকেইটা নিয়ম শিকাইছোঁ তাৰ ভিতৰতেই নিয়মকেইটা কৰিবই লাগিব বুজিছেনে তাৰ ভিতৰতেই আপোনালোকে যিকেইটা নিয়ম শিকাইছোঁ আপোনালোকক যদি প্ৰেক্টিছ কৰে এনচাৰটো যদি আপোনালোকে ভাবে এইটো নিয়মত নহয় এইটো নিয়মত নহয় এইটো নিয়মত নহয় আপোনালোকে গোটেইকেইটা নিয়মৰ ভিতৰত এটা নিয়মত তাৰ এনচাৰটো ওলাবই বুজিছেনে আৰু আপোনালোকে এক্সামত সেইটো কৰি থৈ আহিব পাৰিব তাৰ বাবে মই কৰাই থাকোঁ চব নিয়মতেই তেনেহ'লে আমি তিনি নম্বৰ কুইচনটোলৈ আগবাঢ়িছো তিনি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইজ এইটো এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন নাম্বাৰ ছিৰিজৰে কুৱেশ্যন হয় ইয়াতে আমাক কুৱেশ্যনটো কি দিছে প্ৰথমতে পঢ়ি দিছোঁ যে টু কমা থ্ৰী কমা ফাইভ কমা এইট কমা থাৰ্টিন কমা কুৱেশ্যন মাৰ্ক দিছে তলৰ শৃংখলাটো সম্পূৰ্ণ কৰা আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ গ্ৰেড ফ'ৰতো দিয়ে গ্ৰেড থ্ৰীটো দিয়ে যি আমি দুহেজাৰ চৌবিছত আমাৰ বাৰ হাজাৰ যি প'ষ্ট আছে তাতে আমি পূৰা টাৰ্গেট দিছোঁ গাইজ যে কি বাৰ হাজাৰ ছশ যিটো প'ষ্ট আছে মোৰ পৰা যেইজনে চাই আছে আপোনালোকে চাব বহুত কেইজনেই আপোনালোকে চাকৰি পাব কিয়নো মই আপোনালোকক এনেকৈ কণ্টেণ্ট কমপ্লিট কৰাই দিম আপোনালোকে চিন্তাই নকৰিব এক্সামৰ লৈ এতিয়া মই জি কে আৰু মই জি কেটো মই কি কৰিছিলোঁ যে গাই জি কেটো মই গ্ৰুপত দি আছিলোঁ যে মই আপোনালোকক কৈছিলোঁ যে ওৱান নাইণ্টি নাইন এটা ফিজ ল'ম মাত্ৰ আপোনালোকক জি কে আৰু ৰিজনিউং কমপ্লিট কৰাই দিম কিয়নো আপোনালোকে গোটেইবোৰ ছাবজেক্ট কৰিব পাৰিব আপোনালোকে যদি জিকেট আপোনালোকে ভাবক জিকে সত্তৰ নম্বৰ আহিলে এইটো জিকে সত্তৰ নম্বৰ আহিলে সেই সত্তৰ নম্বৰৰ পৰা আপোনালোকে পয়ষষ্ঠি পালে ধৰ আপোনালোকে জিকে আপোনালোকৰ ট'টেল ধৰ এশ পঞ্চাছ নম্বৰৰ হ'ল জিকেট সত্তৰ খাই গ'ল জিকে আৰু কাৰেণ্ট এফেয়াৰ্চত সত্তৰ হৈ গ'ল আপোনালোকে যদি সত্তৰটো যদি আপোনালোকে মুখ পূৰা যদি আপোনালোকে জিকে পূৰা পঢ়ি লৈছে কমন আহিছে সত্তৰটাৰ ভিতৰত যদি আপোনালোকে পয়ষষ্ঠিটা পায় আপোনালোকে এটা জিকে পঢ়িবলৈ আৰু টিক পিক টিক চিন মাৰিবলৈ আপোনালোকৰ দহ ছেকেণ্ডতকৈ কম সময় লাগিব বুজিছেনে আপোনালোকে সত্তৰটা জিকে পঁচিছ মিনিটত কৰি দিব পাৰিব যদি আপোনালোকে মুখস্থ থাকে বা আপোনালোকে জানে যে কিহৰ কিহৰ পৰা কুৱেশ্যন আহিব পাৰে সেইবোৰ যদি আপোনালোকে পঢ়ি লয় তেনেহ'লে আপোনালোকে কি কৰিব যে সত্তৰটা জিকে আপোনালোকে যদি পূৰা মুখস্থ আপোনালোকৰ কমন পৰোলে আপোনালোকৰ পঁচিছ মিনিটতকৈ কম সময় লাগিব আৰু আপোনালোকৰ টাইম এনেই প্ৰচেছে তেতিয়া আপোনালোকে কি কৰিব যে মেথছটো কৰি মেথছটোতো এনেও কৰোঁগৈ টাইম লাগে ধৰক এটা অংক কৰিবলৈ ডেৰ মিনিট দুই মিনিট সময় লাগে কেতিয়াবা বা কাৰোবাৰ সোনকালে হয় মেথছ আৰু ৰিজনিংবোৰ কৰিব টাইম লাগে আৰু ইংলিছ ইংলিছবোৰো অলপমান টাফ বুজিছেনে গাইজ তাৰ বাবে আপোনালোকে যদি জিকেটো যদি মুখস্থ কৰি লয় আপোনালোকে একজামত এনেই কোৱালিফাই কৰিব মই আপোনালোকক কথা দি দিছোঁ কিয়নো জি কেতে বহুত টাফ আহে জিকেটো আপোনালোকে পাৰিলে চব পাৰিব তাৰ বাবে মই কৈ আছিলোঁ যে কোনোবাই যদি জইন হ'ম বুলি ভাবিছিলে মোৰ নাম্বাৰটোত মেছেজ কৰিব হোৱাটছআপত অনলি ওৱান নাইণ্টি নাইন ফিজ মই তাত ক্লাছ দি আছোঁ দহ তাৰিখৰ পৰা খুব ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট টপিক দি আছোঁ মই ৰা নেশ্যনেল পাৰ্ক দিছোঁ মুদ্ৰাবিলাক দিলোঁ সীমাৰেখা দিয়া নাই ৰাজধানী দিছোঁ আৰু আজি মই খেল জগতৰ বিষয়ে দিম যে কি কি খেলৰ লগত কি কি ট্ৰফি জড়িত এইবোৰো আহে আপোনালোকে নিশ্চয় জানে আৰু ইণ্ডিয়াৰ বাহিৰৰ কাণ্ট্ৰীৰ যিকোনো এখন দেশৰ মুদ্ৰা লিখিব আহে আৰু আমাৰ যিটো ইণ্ডিয়াত টুৱেণ্টি এইটটা ষ্টেট আছে তাৰে ভিতৰত এখন নেশ্যনেল পাৰ্ক লিখিব আহে সেইবোৰো মই দি দিলোঁ আপোনালোকে নাপালে এতিয়াও যদি কোনোবাই জইন হ'ম বুলি ভাবিছে এতিয়া মই জিকে দি আছোঁ মই জানুৱাৰী জানুৱাৰী মাহ জানুৱাৰী বিছ তাৰিখমান বা ফেব্ৰুৱাৰী ফাৰ্ষ্টত আমি জিকে কমপ্লিট কৰাই দিম বুজিছেনে গাইছ আৰু এক্সাম বহুত দেৰি আছে এইটো বুজিছেনে এক্সাম আমাৰ ছয় মাহ পাঁচ মাহমান সময় আছে কিয়নো ইলেকশ্যন মাৰ্চত আছে ইলেকশ্যনৰ আগত এক্সাম নহয় ইলে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ তিনিমাহ পাইছোঁ আৰু মাৰ্চতটো নহয় আমি মে' এপ্ৰিল মানত হ'ব পাৰে নেকি গাইছ তাৰ বাবে আপোনালোকক কৈছোঁ যদি জিকে আৰু ৰিজনিং এইটো নাম্বাৰত মেছেজ কৰিব ছিক্স ডাবল জিৰ' টু চেভেন ওৱান ফাইভ ওৱান এইট টু বুজিছেনে ছিক্স ডাবল জিৰ' ছিক্স ডাবল জিৰ' টু ছেভেন ওৱান ফাইভ ওৱান এইট টু এই নাম্বাৰটোত মোক মেছেজ কৰিব মই আপোনালোকক স্কেনাৰ পঠাই দিম আপোনালোকে কি কৰিব যে ওৱান নাইণ্টি নাইন এটা পে' কৰি দিব আৰু মই গ্ৰুপত জইন কৰাই দিম বুজিছেনে তাৰ আদি মই বহুত ভাল ভাল কুৱেশ্যন কেইটামান দিছোঁ গ্ৰুপত তেনেহ'লে আমি বেছি কথা নাপাতোঁ কুৱেশ্যনটোলৈ একবাৰ দিছোঁ বেছি কথা কোৱা হৈ গ'ল এতিয়া চাব আমাক কুৱেশ্যনটো কি দিছিলে যে টু কমা থ্ৰী কমা ফাইভ কমা এইট কমা থাৰ্টিন দিছে আগৰ সংখ্যাটো ওলাব দিছে চাব মই আপোনালোকক এক মিনিটত কৰাই দিম আমাক দিছিলে প্ৰথমতে টু কমা থ্ৰী কমা ফাইভ কমা ফাইভ কমা এইট কমা থাৰ্টিন দিছে আগৰ সংখ্যাটো আমাক উলিয়াব দিছে ইয়াতে চাব আপোনালোকে মন কৰিব এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ পৰে আপোনালোকে কি কৈছিলোঁ যে এটা এৰি এটা কৰিব এটা এৰি এটা কৰিব বা আপোনালোকে ৰিলেশ্যন চাব এটাই এটা মানে বুজি পাইছে আৰু ৰিলেশ্যনটো দুইৰ পৰা তিনি তিনিৰ পৰা পাঁচ পাঁচৰ পৰা আঠ এনেকুৱা ধৰণৰ ৰিলেশ্যন চাব এতিয়া আমি প্ৰথমতে ৰিলেশ্যন চাম বুজিছেনে গাইছ আমি যদি দুই আৰু তিনিৰ মাজৰ ৰিলেশ্যনটো চাওঁ ডিফাৰেঞ্চ কিমান এক আকৌ তিনি আৰু পাঁচৰ মাজৰ ৰিলেশ্যনটো চাওঁ ডিফাৰেঞ্চ কিমান দুই ডিফাৰেঞ্চ কিমান দুই পাঁচ আৰু আঠৰ মাজৰ ৰিলেশ্যনটো চালে কিমান ডিফাৰেঞ্চ কিমান তিনি আৰু আটে আৰু তেৰৰ মাজৰ ৰিলেশ্যনটো চাওক গাইছ আপোনালোকে পাঁচ গ'লগৈ ডাইৰেক্ট বুজিছেনে কিমান পাঁচ আৰু ইয়াতে আমি চাওক আপোনালোকে এক দুই তিনি ইয়াতে যদি আমাৰ চাৰি হোৱা হ'লে পাঁচৰ ঠাইত আমি আগৰটো পাঁচ যোগ কৰি দিলোঁ হয় ডাইৰেক্ট বুজিছেনে আৰু তেৰ আৰু পাঁচ আমি ডাইৰেক্ট যোগ কৰি দিলোঁ হয় ওঠৰ ওলাই হয় ওঠৰ ওলালে হয় আমাৰ এন্সাৰটো গতিকে আমাৰ অপশ্যনটো নাই ওঠৰটো এটাই এটা চাওঁ আমি এতিয়া বুজিছে ৰিলেশ্যন চাওঁ ৰিলেশ্যনটো কেনেকুৱা চাই এটাই এটাই এৰিলে আমি প্ৰথমতে দুইৰ পৰা জালে দুইৰ পৰা পাঁচ পাঁচৰ পৰা তেৰ বুজিছেনে দুইৰ পৰা যদি আমি চাওঁ পাঁচৰ মাজৰ ৰিলেশ্যনটো কি গাইছ তিনি পাঁচ আৰু তেৰৰ মাজৰ ৰিলেশ্যনটো বহুত ডিফাৰেঞ্চ আছে আঠৰ ডিফাৰেঞ্চ আছে বুজিছেনে গাইজ আঠ আৰু আমি এতিয়া ইয়াৰ পৰা ইটো চাব গতিকে পাঁচ আঠ হৈছে ইয়াতে আমি ওপৰটো চালে তিনিৰ পৰা তেৰ ডাইৰেক্ট ইয়াত এইটো নহ'ব গাইজ দহ ডিফাৰেঞ্চ আছে বুজিছেনে এনেকুৱা হ'লে নহ'ব এতিয়া আপোনালোকে বেলেগ নিয়মত চাওক যে মই এটা নিয়ম আৰু বিচাৰিলোঁ ইয়াতে চাওঁ চাব আপোনালোকে দুই আৰু যদি আমি তিনিটো যোগ কৰি দিওঁ দুই আৰু তিনিটো যোগ কৰি দিলে ইয়াতে কিমান হয় পাঁচ গতিকে এই পাঁচটো ইয়াতে দিয়া আছে বুজিছেনে নাই চাকৈ এবাৰ কৈছোঁ যে এই দুই আৰু তিনিটো যোগ কৰি পাঁচটো হৈছে আগৰ সংখ্যাটো এই এনেকুৱা ধৰণৰ বুজি নাম আপোনালোকে এইটো চাওক আপোনালোকে ধুনীয়াকৈ যে দুই আৰু তিনিটো যোগ কৰি কি হৈছে দুই আৰু তিনিটো যোগ কৰি আমাৰ পাঁচ সংখ্যাটো হৈছে পাঁচ বুজিছেনে আকৌ তিনি আৰু পাঁচটো যোগ কৰি আঠ সংখ্যাটো হৈছে আঠ সংখ্যাটো আৰু এবাৰ কৈ দিছোঁ যে দুই আৰু তিনি যোগ কৰি পাঁচ হৈছে তিনি আৰু পাঁচ যোগ কৰি আঠ হৈছে এইবাৰ কি হ'ব আঠ পাঁচ আৰু আঠ যোগ কৰি তেৰ হৈছে এই আগৰ তেৰটো গতিকে আঠ আৰু তেৰ যোগ কৰি ইয়াতে হ'ব বুজিছেনে ৰাইজ যে দুই আৰু তিনি যোগ কৰি আগৰ সংখ্যাটো হ'ল তিনি আৰু পাঁচ যোগ কৰি আগৰ সংখ্যাটো হ'ল পাঁচ আৰু আঠ যোগ কৰি আগৰ সংখ্যাটো হ'ল গতিকে এই আঠ আৰু তেৰ যোগ কৰি আগৰ সংখ্যাটো হ'ব বুজিছেনে আঠে আৰু তেৰ যোগ কৰিলে আমি কিমান হয় একৈছ গতিকে আমাৰ এই কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'লে হয় একৈছ গতিকে আমাৰ একৈছটো কোনোবা নম্বৰ অপশ্যনত আছে নেকি চাওকচোন আপোনালোকে একৈছটো অপশ্যন নম্বৰ চাৰিত দিয়া আছে ৰাইট এন্সাৰ অপশ্যন নম্বৰ চাৰি তেনেহ'লে আমাৰ তিনি নম্বৰ কুৱেশ্যন গ'ল এইবাৰ আমি চাৰি নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ চাৰি নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁগাই ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু চবতকৈ সহজ কুৱেশ্যন আৰু আপোনালোকে এনেকুৱা ধৰণৰ কুৱেশ্যন এটা চাই যাব আপোনালোকে এক্সামত এক নম্বৰটো পাবই বুজিছে নে গাইজ মানে আপোনালোকে ধৰি লওক যে এই কুৱেশ্যনটো আহিবই হাণ্ড্ৰেড পাৰ্চেণ্ট তাৰ বাবে আপোনালোকে নোট কৰি লওক কিয়নো যিমানবাৰে এক্সাম নহওক কেলেণ্ডাৰ ৰিজনিঙৰ কুৱেশ্যন এটা বা এটা দিবই আৰু দিয়েই আপোনালোকে দুহেজাৰ সোতৰৰ পৰা দুহেজাৰ বাইছলৈকে বা আপোনালোকে দুহেজাৰ বাৰ চনৰ পৰা দহ চনৰ পৰা দুহেজাৰ তেইছ বৰ্ষৰলৈকে যিমান এক্সাম হৈছে আপোনালোকে ৰিজনিঙৰ কুৱেশ্যন গোটেইবোৰ চাবচোন যে কেলেণ্ডাৰ ৰিজনিঙৰ এটা কুৱেশ্যন আহে তাৰ বাবে কৈছোঁ আপোনালোকে এনেই যি টি নপঢ়িব টপিক লৈ কিনে পঢ়ক বুজিছে নে গাইজ আপোনালোকে যদি টপিক লৈ পঢ়ে আপোনালোকে নিশ্চয় কোৱালিফাই কৰিব পাৰিব ইয়াতে চাব কুৱেশ্যনটো মই আপোনালোকক বুজাবলৈ মই নিজে বনাই দিছোঁ দুহেজাৰ চৌব্বিছ চন দি দিছোঁ ইয়াতে চাব যদি বিছ মাৰ্চ দুহেজাৰ চৌব্বিছ চন বুধবাৰ হয় তেন্তে পোন্ধৰ মে' দুহেজাৰ চৌব্বিছ চন কি বাৰ হ'ব বুজিছেনে আৰু ফেব্ৰুৱাৰী মাহটো আৰু মাৰ্চ মাহটো আপোনালোকক কৈছোঁ যে ফেব্ৰুৱাৰী মাহ আৰু মাৰ্চ মাহ অলপ ডেটবিলাক ডেট ত্ৰিছদিনীয়া কেতিয়াবা একত্ৰিছ দিনীয়া ঊনত্ৰিছ দিনীয়া ফেব্ৰুৱাৰীটো আঠাইছদিনীয়া হৈ থাকে বুজিছেনে লিপিয়াৰ আৰু নলমেলিয়াৰ সেইটো আপোনালোকে নিশ্চয় বুজি পায় মই আগতে কৰাইছোঁ এতিয়া চাব আমি প্ৰথমতে আমাক কি দিছে তাৰ পৰা পঢ়িছোঁ যে যদি বিছ মাৰ্চ দুহেজাৰ চৌব্বিছ বুধবাৰ হয় আমি প্ৰথমতে যি মাহৰ যিমান তাৰিখ দিয়া থাকে আমি সেই মাহটো কেইদিনীয়া প্ৰথমতে আমাৰ প্ৰথম কামেই হৈছে সেইটো যে আমি এতিয়া বিছ মাৰ্চ দিয়া আছে গতিকে আমি মাৰ্চ মাহটো দুহেজাৰ চৌবিছ চনত কেইদিনীয়া সেইটো প্ৰথমতে চাব লাগিব আমি জানো যে মাৰ্চ মাহটো দুহেজাৰ চৌব্বিছ চনত ত্ৰিছদিনীয়া গতিকে আমি ত্ৰিছ লিখি ল'ম বুজিছেনে ত্ৰিছ লিখি ল'ম আৰু নেক্সট দিছে আমাক সেই মাৰ্চ মাহৰে আমাক কিমান তাৰিখ দিছে মাৰ্চ মাহৰে আমাক বিশ তাৰিখ দিছে গতিকে আমি আৰু এবাৰ কৈ দিছোঁ যে আমাক যিটো মাহৰ যিমান তাৰিখ দিয়া থাকে সেই মাহটো কিমান দিনীয়া ওপৰত লিখি আৰু যিটো তাৰিখ দিয়া থাকে সেইটো খালী মাইনাছ কৰি দিলেই হৈ গ'ল যে আমি ত্ৰিছদিনীয়া মাৰ্চ মাহটো আমি জানো তাৰ পৰা আমি বিছ মাহ মাইনাছ কৰি দিম গতিকে আমি ইয়াৰ এনচাৰ কিমান বোলো দহ সেই দহটো আমি ধুনীয়াকৈ ছাইডত দহ লিখি থৈ দিছোঁ ইমানখিনি আমাৰ প্ৰথম লাইনৰ কাম হৈ গ'ল এতিয়া আমি নেক্সট আমাক টেন টে পোন্ধৰ মে' দুহেজাৰ চৌব্বিছ কি বাৰ হ'ব এই পোন্ধৰ মে' দুহেজাৰ চৌবিছ কি বাৰ হ'ব আমাক সেইটো উলিয়াব দিছে গতিকে আমি মাৰ্চ মাহটো দিয়া আছিলে আমাক মাৰ্চৰ পিছত কি আহে এপ্ৰিল এপ্ৰিলৰ পিছতহে মে' আহে আমাক ওলাব দিছে কি মে' গতিকে মাৰ্চৰ পিছত কি আহে এপ্ৰিল গতিকে আমি এপ্ৰিল মাহটো কিমান দিন আহে সেইটোও জানিব লাগিব তাৰ বাবে আপোনালোকে কেলেণ্ডাৰখন ভালদৰে মুখস্থ কৰি ধৰিব যে আমি এপ্ৰিল মাহটো দুহেজাৰ চৌব্বিছ চনত ত্ৰিছ দিনা বুলি সকলোৱে জানো যে আমি মাৰ্চৰ পিছত কি আহে এপ্ৰিল গতিকে এপ্ৰিলটো আমি তাৰ লগত যোগ কৰি দিব লাগিব এপ্ৰিলটো কেইদিনীয়া মাহ এপ্ৰিলটো আমাৰ ত্ৰিছদিনীয়া মাহ গতিকে সেইটো আমি যোগ কৰি দিলোঁ তাৰপিছত আমাক ওলাব দিছে কি মে' আমি যিমান তাৰিখ ওলাব দিয়ে সেইটোক কি কৰি দিম আমি সেইটো আমি যোগ কৰি দিম আমাক ওলাব দিছে কি মে' গতিকে মে'টো আমি যোগ কৰি দিলোঁ এতিয়া আমি গোটেইবোৰ যদি যোগ কৰোঁ ত্ৰিছে দছে চল্লিছ দহ চল্লিশে আৰু ত্ৰিশে দছে চল্লিছ আৰু ফিফটি ফাইভ কিমান হ'লগৈ ফিফটি ফাইভ হ'ল ফিফটি ফাইভ ট'টেল আমি ফিফটি ফাইভ পালোঁ এতিয়া আমি ধুনীয়াকৈ ফিফটি ফাইভটো ইয়াতে লিখি দিছোঁ ফিফটি ফাইভটো ইয়াতে লিখি দিছোঁ তাৰপিছত আমি ফিফটি ফাইভটো সাতৰে হৰণ কৰি দিম কিয়নো এসপ্তাহত সাত দিন তাৰ বাবে আমি ফিফটি ফাইভটো সাত সাত গুণ ঊনাপঞ্চাছ হ'ল কিমান হ'লগৈ সাত সাত গুণ ঊনাপঞ্চাছ সাত সাত গুণ ঊনাপঞ্চাছ ফৰ্টি নাইন আমাৰ থাকিলে কিমান থাকিলে পঞ্চাছ আৰু সেইপিনে পাঁচ ছয় থাকিলে ছয় কিমান থাকিলে ছয় সেই আমাৰ ছয় যে থাকিলে আমাৰ সেইটোৱে হ'ব এনচাৰটো কেনেকৈ চাব আপোনালোকে ইয়াতে বুধবাৰ দিয়া আছিলে নহয় সেই বুধবাৰৰ লগত আমি ছয়টা দিন যোগ কৰি দিম যে এদিন দুদিন তিনিদিন চাৰিদিন পাঁচদিন ছয় দিন আমাৰ যিটো বাকী থাকে সেইটোৱে আমাৰ এন্সাৰ মানে চাব আপোনালোকে যে বুধবাৰ পিছত মং বৃহস্পতিবাৰ শুক্ৰবাৰ শনিবাৰ দেওবাৰ সোমবাৰ মঙ্গলবাৰ হ'ব এনচাৰটো কি হ'ব মঙ্গলবাৰ গতিকে মঙ্গলবাৰটো কোনোবা নম্বৰ অপশ্যনত দিয়া আছে কিন্তু থাকচোন আপোনালোকে মঙ্গলবাৰটো ঠাইত আমাৰ ইয়াতে বুধবাৰ দিয়া খাই গ'ল বুজিছেনে এনচাৰ কি হ'ব মঙ্গলবাৰ গতিকে আমি ইয়াতে মঙ্গলবাৰ বুলি এমটো খালী লিখি দিছোঁ মঙ্গলবাৰ বুজিছেনে আপোনালোকে এনচাৰ কি হ'ব মঙ্গলবাৰ আপোনালোকে অপশ্যনটো ভুল হ'ল বুলি চিন্তা নকৰিব খালী বুজি পোৱাত আপোনালোকে বুজি পালেই হ'ল তেনেহ'লে আমি এইবাৰ পাঁচ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইছ মিচিং নাম্বাৰৰ কুৱেশ্যন লৈ আহিছোঁ আজি আপোনালোকৰ ওচৰত কিয়নো এনেকুৱা ধৰণৰ মিচিং নাম্বাৰৰ কুৱেশ্যন আপোনালোকে এটা বা এটা দেখিব পাবই এটা বুলি নহয় আপোনালোকৰ কেতিয়াবা দুটা দিয়ে কেতিয়াবা এটা দিয়ে বুজিছেনে গাইছ আপোনালোকৰ ৰিজনিঙত যদি কুৱেশ্যন দি দিয়ে আপোনালোকৰ যদি এক নম্বৰ কম হৈ গ'ল তেনেহ'লে আপোনালোকৰ মিচিং নাম্বাৰ দুটা নহ'লে নাম্বাৰ ছিৰিজ দুটা যিকোনো দুটা দি দিব বুজিছেনে গাইছ এতিয়া আমি প্ৰথমতে চাম যে এই মিচিং নাম্বাৰটো মই বহুত ইম্পৰ্টেণ্ট পালোঁ তাৰ বাবে মই আপোনালোকৰ ওচৰত লৈ আনিছোঁ ইয়াতে চাব আমি কিমান দিয়া আছে প্ৰথম লাইনত চাওঁ আপোনালোকে তিনি বাৰ কুৱেশ্যন মাৰ্ক দিয়া আছে সেইটো আমাক উলিয়াব দিছে এইটো আমাক উলিয়াব দিছে নেক্সট চাব আপোনালোকে ওঠৰ চৌব্বিছ বাৰ এঘাৰ ওঠৰ চৈধ্য দিয়া আছে বুজিছেনে আপোনালোকে যদি আখৰবোৰ চিনি পোৱা বেয়া নাপাব যিহেতু মই হাতেৰে কৰোঁ কোনো ধৰণৰ কলম ইউজ নকৰোঁ আপোনালোকক কৈছোঁ এতিয়া আমি বেছি দেৰি নকৰোঁ আমি এতিয়া চাব গাইছ আমি এই তিনি আৰু বাৰটোক চৰি আমি এই এঘাৰ আৰু ওঠৰটোক যদি কিবা কিনি কৰি আমি চৈধ্যটো ওলাব পাৰোঁ বা ওঠৰ আৰু চৌবিছটোক যদি আমি কিবা কিনি কৰি বাৰটো ওলাব পাৰোঁ তেনেহ'লে আমি তিনি আৰু বাৰটোক কিবা কিনি কৰি কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'ব ওলাব পাৰিম বুজিছেনে এনেকুৱা ধৰণৰে কৰে বা চৈধ্য আৰু বাৰটো কিবা কৰি কুৱেশ্যন মাৰ্কটো ওলাব পাৰে নেকি চাম ওঠৰ আৰু চৌব্বিছ কৰি কিনে আমি বাৰটোও ওলাব পাৰে নেকি চাম বা এঘাৰ আৰু ওঠৰ মিলি কিনে তিনিটোও ওলাব পাৰে নেকি চাম তেনেকুৱা ধৰণৰ আপোনালোকে কৰিব পাৰিব বহুত নিয়ম আছে আপোনালোকে একজামত তিনি চাৰিটা নিয়ম ইউজ কৰিব পাঁচ ছেকেণ্ড পাঁচ ছেকেণ্ডকৈ ল'ব এটা এটা নিয়মত আপোনালোকে এনচাৰবোৰ একে টাইমতে কৰিব পাৰিব এতিয়া আমি চবতকৈ এইটো লাইন ফাৰ্ষ্ট মোৰ ভাল লাগিছে এইটো লাইনতে এন্সাৰটো ওলাব চাব আপোনালোকে এইটো লাইনৰ পৰা চাম যে ওঠৰ আৰু এঘাৰটো কিবাকেনে কৰি আমি এই চৈধ্যটো ওলাব পাৰিম নেকি সেইটো চাম আমি প্ৰথমতে এতিয়া চাব আপোনালোকে আমি যদি ওঠৰ মাইনাছ ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰিম ওঠৰৰ পৰা যদি আমি এঘাৰ মাইনাছ কৰোঁ তেনেহ'লে আমাৰ এন্সাৰ কিমান থাকে গাইজ ওঠৰৰ পৰা যদি আমি এঘাৰ মাইনাছ কৰোঁ তেনেহ'লে সাত সাত আৰু যদি আমি সাতৰ লগত দুই পূৰণ কৰি দিওঁ তেনেহ'লে সাত দুগুণে চৈধ্য গতিকে এই চৈধ্যটো ইয়াতে দিয়া আছে একদম ধুনীয়া বুজিছেনে আৰু নেক্সট আমি একেটা নিয়মতে লগাম যিটো আমি ফাৰ্ষ্ট নিয়ম কৰিছিলোঁ ছেকেণ্ডতে সেইটো নিয়মেই লগাম যে আমি চৌবিছৰ পৰা ওঠৰ মাইনাছ কৰিম যে আমি চৌবিছৰ পৰা আমি ওঠৰ মাইনাছ কৰিম চৌবিছৰ পৰা যদি আমি ওঠৰ মাইনাছ কৰোঁ তেনেহ'লে আমাৰ এনচাৰ কিমান থাকে ছয় গতিকে আমি যিহেতু ফাৰ্ষ্টত দুই পূৰণ কৰিছিলোঁ সাতৰ লগত ছেকেণ্ড লাইনতো আমি কি কৰিম যে ছয়ৰ লগত আমি দুই পূৰণ কৰিম ছয় দুগুণে আমাৰ বাৰ হৈ যায় গতিকে বাৰটো ইয়াতে দিয়া আছে ধুনীয়া মিলিছে গতিকে এতিয়া আমি বাৰৰ পৰা তিনি বিয়োগ কৰিম একেটা নিয়মতে আমি বাৰ মাইনাছ থ্ৰী বাৰৰ পৰা আমি তিনি বিয়োগ কৰিলে আমাৰ এন্সাৰ কিমান ওলাইগৈ ন থাকে কিমান ন গতিকে আমি যিহেতু দুটাটো দুই দুই পূৰণ কৰিছোঁ গতিকে আমি ন লগতো দুই পূৰণ কৰিম যদি আমি বেলেগ সংখ্যা লৈ লওঁ তেনেহ'লে আমাৰ এন্সাৰটো ৰং হ'ব ন দুগুণে আমাৰ এন্সাৰ কিমান ল'লে ওঠৰ গতিকে প্ৰশ্নবোধক ঠাইৰ ঠিনত কি হ'লে হয় ওঠৰ হ'লে হয় গতিকে আমাৰ ওঠৰটো কোনোবা নম্বৰ অপশ্যনত দিয়া আছে চাওকচোন আপোনালোকে ওঠৰটো অপশ্যন নম্বৰ দুয়ো দিয়া আছে ৰাইট এন্সাৰ অপশ্যন নম্বৰ দুই বুজিছেনে গাইছ একদম ধুনীয়া নিয়মত শিকাই দিম আপোনালোকক শিকাই দিছোঁ ইয়াতকৈ আৰু সহজ নিয়ম আপোনালোকক কোনো নিশিকায় বুজিছেনে তেনেহ'লে আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ছয় নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইছ এইটো এটা মিচিং নাম্বাৰৰ কুৱেশ্যন হয় মিচিং নাম্বাৰৰ ম'ষ্ট ইম্পৰটেণ্ট কুৱেশ্যন বুজিছেনে ম'ষ্ট ইম্পৰটেণ্ট চাব আপোনালোকে এনেকুৱা ধৰণৰ গ্ৰেথি লেভেলত নিশ্চয় আপোনালোকে কুৱেশ্যন পাব আৰু যিদিনাখন কুৱেশ্যন পাব সেইদিনাখনেই মোক মনত পেলাব আপোনালোকে ইয়াতে চাব অলপ গৰ্বৰ ঢুগিছে লিখোঁতে টেৰা পেকে আপোনালোকে বেয়া নাপাব আমাক ফাৰ্ষ্টতে দিছে যে ফাৰ্ষ্ট লাইনত চাওক আপোনালোকে এইটো লাইনত যে চাৰি তিনি দুই তেইছ দিছে আৰু আমি তিনি ছয় পাঁচ চল্লিছ দিছে গতিকে আপোনালোকে এটা কথা আগতেও কৈছিলোঁ যে মই যদি এইটো লাইনৰ চবতকৈ ডাঙৰ সংখ্যাটো তলত আছে ইয়াৰ তলত আকৌ আমাৰ ছেকেণ্ড লাইনৰ চবতকৈ ডাঙৰ সংখ্যাটো তলত আছে তেনেহ'লে আমাৰ এই এই গোটেইকেইটা লাইনৰ তলত সংখ্যা ডাঙৰ হ'ব মানে এইকেইটাতকৈ ডাঙৰ সংখ্যা হ'ব বুজিছেনে আৰু যদি আমাক একেটা লাইনতে এনেকুৱা তলত যেনেকৈ দিছে চবতকৈ ডাঙৰ সংখ্যাটো তলত আছে এনেকুৱা লাইনতে যদি আমি আমাৰ চবতকৈ ডাঙৰ সংখ্যাবিলাক তলত থাকে তেনেহ'লে আমাৰ এনচাৰটো একদম ইজিতে ওলাই যাব চাবচোন গাইজ আপোনালোকে যদি একজামত ডাঙৰ সংখ্যা পায় এটা লাইনতে বা আপোনালোকে প্ৰথম লাইনতে পালে ধৰক ডাঙৰ সংখ্যা এই আমি যেনেকৈ ইয়াতে ডাঙৰ সংখ্যা পাইছোঁ আৰু আপোনালোকৰ যদি ইয়াতে ডাঙৰ সংখ্যা থকা হ'লে তেনেহ'লে আপোনালোকে এনচাৰটো জল্ডি ওলাব পাৰিব কেনেকৈ চাব এতিয়া আমি চাৰি তিনি দুইটোক কিবা কিনি কৰি কিনি টেষ্টটো ওলাম বুজিছেনে আমি সেইটোৱে নিয়ম ইউজ হ'ব ইয়াতে বাকী বেলেগ ইউজ একো নহয় বেলেগ নিয়ম ইয়াত ইউজেই নহ'ব যে আমি এক আঠ সাতটোক কিবা কিনি কৰি কুৱেশ্যন মাৰ্কৰ ঠাইত ওলাম আৰু তিনি ছয় আৰু পাঁচটোক কিবাকেনি কৰি আমি চল্লিছটো ওলাম চাব আমি প্ৰথমতে কি কৰিম যে এতিয়া চাৰি তিনি দুইৰ পৰা তেইছ ওলাম আমি যদি চাৰি দুই আৰু তিনি যোগ কৰি দিওঁ তেনেহ'লে চাৰি দুই ছয় তিনিয়ে ন হ'ব গতিকে এতিয়া তেইছ দিয়া আছে নটোক যদি আমি ডাবোল কৰি দিওঁ ন দুগুণে ওঠৰ ওঠৰৰ লগত যদি আমি কিমান যোগ কৰিব লাগিব গৈ পাঁচ ওঠৰৰ পাছ তেইছ পাঁচ যোগ কৰিছোঁ ধৰি থৈ দিওঁ আৰু তিনি ছয় ন আৰু নে পাঁচ চৈধ্য চৈধ্য দুগুণীয়া আঠাইছ আঠাইছৰ লগত পাঁচ যোগ কৰিলে থাৰ্টি থ্ৰী গতিকে এটা ফ'ৰ্টি দিয়া আছে গতিকে সেইটো নিয়ম ইয়াত ইউজ নহ'ব তেতিয়াবা চাৰিটোক যদি আমি স্কুৱাৰ কৰি দিওঁ চাৰি চাৰিগুণীয়া ষোল্ল আৰু তিনিটোক যদি স্কুৱাৰ কৰি দিওঁ তিনি তিনিগুণীয়া ন ষোল্ল আৰু ন যোগ কৰোঁ যদি পঁচিছ পঁচিছৰ লগত যদি আমি দুইটো মাইনাছ কৰি দিওঁ আমাৰ টুৱেণ্টি থ্ৰী ওলাই আছে চাব কেনেকৈ যে আমি প্ৰথমেই চাৰিটো লৈছোঁ এই চাৰিটো এই চাৰিটো লৈছোঁ প্ৰথমতে ফ'ৰ স্কুৱেৰ প্লাছ এই থ্ৰীটোক লৈছোঁ এইবাৰ থ্ৰীটোক থ্ৰী স্কুৱেৰ ইজিকেলটো চাৰি চাৰি গুণে ষোল্ল মই ডাইৰেক্ট লিখি দিছোঁ চাৰি চাৰি গুণে ষোল্ল প্লাছ তিনি তিনি গুণে ন এতিয়া যদি আমি দুটাকৈ যোগ কৰোঁ তেনেহ'লে আমাৰ কিমান নয়ে আৰু ষোল্ল আমাৰ পঁচিছ কিমান পালোঁ পঁচিছ গতিকে আমি পঁচিছৰ পৰা যদি এই দুইটো মাইনাছ কৰি দিওঁ এই দুইটো তেনেহ'লে আমাৰ এন্সাৰ কিমান ওলাব তেইছ ওলাব কিমান ওলাব তেইছ ওলাব গতিকে এই তেইছটো ইয়াতে দিয়া আছে বুজিছেনে ইয়াতে দিয়া আছে বুজি পাইছে এইটো নিয়ম ইয়াত এইটো নিয়মেই ইউজ কৰি চাইছোঁ আমি প্ৰথমতে নেক্সট আকৌ আমি এইটো কৰি চাম একেটা নিয়মতে যে আমি প্ৰথমতে তিনি স্কুৱেৰ কৰিম যে আমি থ্ৰী স্কুৱেৰ প্লাছ ছিক্সটোক স্কুৱাৰ কৰিম ছিক্স স্কুৱেৰ ইকুৱেল টু তিনি তিনি গুণে ন ছয় ছয় গুণে ছয় ত্ৰিছ ন আৰু থাৰ্টি ছিক্স যদি আমি যোগ কৰোঁ তেনেহ'লে আমাৰ কিমান হ'ব গাইছ আমি ন আৰু থাৰ্টি ছিক্স যোগ কৰিলে আমাৰ ফৰ্টি ফাইভ হ'ব কিমান হ'ব ফৰ্টি ফাইভ ফ'ৰ্টি ফাইভৰ পৰা আমি এইবাৰ কিটো মাইনাছ কৰিম পাছটো গতিকে ফৰ্টি ফাইভৰ পৰা যদি আমি পাছ মাইনাছ কৰোঁ আমাৰ তেনেহ'লে এনচাৰ কিমান ওলায় চল্লিছ ওলায় গতিকে এই চল্লিছটো ইয়াতে আমাৰ ধুনীয়াকৈ দিয়া আছে বুজিছেনে কি নিয়ম মিউজ হৈছে ইয়াত অলপমান টাফ হ'ব আপোনালোকে অলপমানটো টাফ পাব একজামত ইমান সহজ নহয় এইবাৰতো বহুতে টান কম্পিটিশ্যন হ'ব যিহেতু কেণ্ডিডেট বহুত হ'ব আৰু প'ষ্ট বাৰ হাজাৰ মাত্ৰ দিয়া আছে বাৰ হাজাৰ ছশ বুজিছেনে আৰু আমি এতিয়া এইটো লাইনত কৰিম হ'লে কি কৰিব লাগিব প্ৰথমতে আমি ওৱানটোক স্কুৱেৰ কৰিম যে আমি ওৱান স্কুৱেৰ প্লাছ আমি এইটোক স্কুৱাৰ কৰিম এইটটোক আমি স্কুৱেৰ কৰিম এইট স্কুৱেৰ ইকুৱেল টু এক এগুণেই এক আঠ আঠ গুণ ছয়ষষ্ঠি ছিক্সটি ফ'ৰ গতিকে আমি এইকেইটাক যদি যোগ কৰোঁ তেনেহ'লে আমাৰ ছিক্সটি ফাইভ হয় এতিয়া আমি ছিক্সটি ফাইভৰ পৰা মাইনাছ কি কৰিম এই সাতটো মাইনাছ কৰি দিম ছিক্সটি ফাইভৰ পৰা যদি আমি সাত মাইনাছ কৰোঁ তেনেহ'লে আমাৰ তাত কিমান থাকিব ফিফটি এইট কিমান থাকিব ফিফটি এইট গতিকে এই ফিফটি এইটটো আমাৰ এন্সাৰ হৈ যাব বুজিছেনে এই কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'লে গাইছ ফিফটি এইট হ'লে হয় গতিকে আমাৰ ফিফটি এইটটো কোনোবা নম্বৰ অপশ্যনত দিয়া আছে নেকি চাওকচোন আপোনালোকে ফিফটি এইট টু অপশ্যন নম্বৰ তিনিত দিয়া আছে ৰাইট এন্সাৰ অপশ্যন নম্বৰ তিনি আৰু আপোনালোকে যদি এনেকুৱা ধৰণৰে আৰু ৰিজনিং ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট লাগে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এটা এটা লাইক কৰি দিব আৰু গাইজ আপোনালোকক কি কৰিছোঁ যে মই যে আপোনালোকক কৈছিলোঁ যে ছিক্স ডাবল জিৰ' ছিক্স ডাবল জিৰ' টু চেভেন ওৱান ফাইভ ওৱান এইট টু আপোনালোকক যদি ইম্পৰ্টেণ্ট ইনপৰ্টেণ্ট জিকে লাগে তেনেহ'লে মই ক্লাছ ষ্টাৰ্ট কৰি আছোঁ আৰু ৰিজনিংটো জিকে যেতিয়া আমাৰ কমপ্লিট হ'ব জিকেটো আমি তেতিয়া ৰিজনিংটো ষ্টাৰ্ট কৰিম কিয়নো ৰিজনিং আমাৰ পোন্ধৰ বিছটা আহিব বিছ টাইম নালাগে আমি ডাইৰেক্ট টপিকত পঢ়াম যে নাম্বাৰ চিৰিজ মিচিং নাম্বাৰ কেলেণ্ডাৰ আলফাবেট এনেকুৱা ধৰণৰ পঢ়াম আমি আৰু ব্লাডৰ পঢ়াম এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ চাম আমি আমাৰ ভেন চিত্ৰৰ কুৱেশ্যন চাম আমাৰ পোন্ধৰটা বা বিছটা কুৱেশ্যন আহিব আমি দহটা কেটেগৰী মানৰ কুৱেশ্যন চাওঁ যদি তাৰপৰাই আমাৰ পঢ়ি যাব বুজিছেনে তাৰ বাবে আমি জিকেটো যদি কমপ্লিট কৰাইলোঁ কৰাই দিওঁ আপোনালোকক আপোনালোকক কোনো ৰকম নোৱাৰে চাকৰি পোৱাত বুজিছেনে তাৰ বাবে কৈছোঁ আপোনালোকে যদি জইন হ'ম বুলি ভাবিছে এতিয়াও টাইম আছে এক্সাম বহুত দেৰি আছে তাৰ বাবে মই আকৌ এবাৰ আপোনালোকক কৈ দিছোঁ কিয়নো এক্সাম কোনো সা খবৰ নাই এক্সামৰ বহুত লেট হ'ব কিয়নো এক অধিৱেশন আছে আমাৰ ইলেকশ্যনৰ অধিৱেশন আমাৰ ফেব্ৰুৱাৰীত ষ্টাৰ্ট হ'ব গতিকে আমাৰ মাৰ্চত এক ইলেকশ্যন হ'ব ফেব্ৰুৱাৰীত অধিৱেশন ষ্টাৰ্ট হ'ব তাৰপিছতে এপ্ৰিল মে' মানত একজাম হ'ব পাৰে বা জুন জুলাই মানত হ'ব পাৰে বুজিছেনে গাই তাৰ বাবে এতিয়াও বহুত টাইম আছে পঢ়াৰ বাবে তাৰ বাবে মই আকৌ এবাৰ আপোনালোকক কৈ দিছোঁ যে আপোনালোকে যদি জিকে আৰু ৰিজনিং লাগে এইটো নাম্বাৰত মেছেজ কৰি দিব এতিয়াও বহুত কেইটাক মই শিকাই আছোঁ বুজিছেনে বহুত কেণ্ডিডেট আহি গৈছে বহুত ভাল লাগিছে আপোনালোকে জইন হৈছে আপোনালোকে খালী এবাৰ বিশ্বাস কৰি চাওক কৈছোঁ যে মই আপোনালোকক এক্সামত কেনেকৈ আপোনালোকৰ কমেণ্ট পেলাই দিম বুজিছেনে তেনেহ'লে আজিলৈ সামৰিছোঁ মই ভিডিঅ'বোৰ বেছি দীঘলেই নকৰোঁ লগ পাম নেক্সট ভিডিঅ'ত আজিলৈ বাই